আকৌ আইপিএলত উজলি উঠিল অসম সন্তান ৰিয়ান পৰাগ। ৰাজস্থান ৰয়েলছৰ বাবে এতিয়া নয়নৰ মণি ৰিয়ান। এবাৰ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে দুৰ্দান্ত প্ৰদৰ্শন ৰিয়ান পৰাগৰ। মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত ৰিয়ানৰ বেটত 4-6 বৰষুণ। ৰাজস্থান ৰয়েলছৰ হাতত সোমবাৰে 6 পৰাস্ত মুম্বাই ইণ্ডিয়ানছ। প্ৰথমে মুম্বাইয়ে বেটিং কৰি ৰাজস্থানক লক্ষ্য বান্ধি দিছিল 126 মাত্ৰ 39 বলতে 54 সংগ্ৰহ কৰিবলৈ সক্ষম হয় ৰিয়ানে। সোমবাৰে অনুষ্ঠিত আইপিএলত মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে বৃহৎ জয়লাভ ৰাজস্থান ৰয়েলছৰ। আনহাতে পুনৰ আইপিএলত জিলিকি উঠিল অসম সন্তান ৰিয়ান পৰাগ। সোমবাৰে অনুষ্ঠিত আইপিএলত পুনৰ দুৰ্দান্ত প্ৰদৰ্শন ৰিয়ান পৰাগৰ। অৱশেষত 22 ৰিয়ান পৰাগে বিৰাট কোহলিৰ পৰা আঁতৰিবলৈ সক্ষম হ'ল অৰেঞ্জ কেপ। যিজন বেটছমেন এইবাৰ আইপিএলৰ পূৰ্বলৈকে সকলোৱে মূল্যহীন বুলি ভাবিছিল, যাৰ প্ৰদৰ্শনক লৈ সকলোৱে সমালোচনা কৰিছিল, এইবাৰ ৰিয়ান পৰাগে ইণ্ডিয়ান প্ৰিমিয়াৰ লীগত সৃষ্টি কৰিছে আলোড়নৰ। ৰাজস্থান ৰয়েলছৰ হৈ খেলা ৰিয়ানে সোমবাৰৰ মেচত অৰ্ধশতক অৰ্জনেৰে মুম্বাই ইণ্ডিয়ানছক ধৰাশায়ী কৰিবলৈ সক্ষম হয়। এইবাৰ আইপিএলত তেওঁ ক্ৰমাগতভাৱে অৰ্জন কৰিলে দ্বিতীয়টো অৰ্ধশতক। ইয়াৰ লগে লগে তেওঁ আজুৰিবলৈ সক্ষম হ'ল সন্মানীয় অৰেঞ্জ কেপ। সোমবাৰে ইণ্ডিয়ান প্ৰিমিয়াৰ লীগত ৰাজস্থান ৰয়েলছ আৰু মুম্বাই ইণ্ডিয়ানছৰ মাজত মুম্বাইৰ ৱাংখেৰেত অনুষ্ঠিত হৈছিল এখন শ্বাসৰুদ্ধকৰ মেচ। প্ৰথম দুখন মেচত পৰাস্ত হোৱা মুম্বাই ইণ্ডিয়ানছৰ ঘৰুৱা খেলপথাৰত জয়েৰে আৰম্ভণি কৰাৰ সম্ভাৱনা আছিল, কিন্তু এনে নহ'ল। ট্ৰেণ্ট বোল্টৰ বলিষ্ঠ বলিঙৰ বাবেই ৰাজস্থান ৰয়েলছে মুম্বাইক 9 125 সীমাবদ্ধ কৰি ৰাখে। আৰু ইয়াৰ পিছত ৰিয়ান পৰাগৰ 39 বলত 54 এক প্ৰচেষ্টাত 16 সম্পূৰ্ণ নহওঁতেই মুম্বাই ইণ্ডিয়ানছক পৰাস্ত কৰিবলৈ সক্ষম হয় ৰাজস্থান ৰয়েলছে। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, সচ গাৰিয়ালিটী।